রূপহী হাতত পুনৰ যৌতুকৰ বাবে প্ৰাণ গল এগৰাকী নবোৱাৰীৰ রূপহী হাতৰ বৰপেটাত যৌতুকৰ বাবে নিৰ্যাতনৰ বলি হৈ চৰমপন্থা অৱলম্বন কৰিলে এগৰাকী নবোৱাৰীয়ে এক বছৰ পূৰ্বে সোনৰাবলীৰ সাহিদা খাতুনৰ বিয়া হৈছিল রূপহী হাতৰ বৰপেটাৰ ৱালিম মৰলৰ সৈতে বিয়া হোৱাৰ পিছতেই যৌতুকৰ বাবে নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰিছে স্বামী পৰিয়ালৰ বিৰুদ্ধে স্বামী কেৰালাত থাকি ফোনযোগে কাজিয়া কৰাৰ পিছতেই চৰমপন্থা বাছি লয় নবোৱাৰীগৰাকীয়ে স্বামীৰ কন্দলৰ বাবে আত্মহত্যাৰ পথ বাছি ললে নবোৱাৰীগৰাকীয়ে আনফালে স্বামী পৰিয়ালৰ লোকে অস্বীকাৰ কৰিছে নিৰ্যাতনৰ কথা আৰু ইতিমধ্যে ঘটনাস্থলীত স্থানীয় দণ্ডাধীশৰ লগতে ৰূপহীহাট আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰিছে